অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ লগতে শুৱালকুছি উন্নয়ন খণ্ড প্ৰকল্প পৰিচালনা শাখাৰ অন্তৰ্গত আশাদ্বীপ আৰু মহাবাহু মণ্ডল সংগঠনৰ সৌজন্যত শুৱালকুছিৰ বালিচৰত অনুষ্ঠিত হয় সন্মিলিত শীত সমাৰোহ। আত্মসহায়ক গোটৰ মহিলাসকলে উৎপাদন তথা নিজ হাতেৰে প্ৰস্তুত কৰি উলিওৱা বিভিন্ন সামগ্ৰী বিক্ৰী কৰাৰ উদ্দেশ্যৰে অনুষ্ঠিত কৰা সমাৰোহত অংশগ্ৰহণ কৰে প্ৰায় অৰ্ধশতাধিক আত্মসহায়ক গোটৰ মহিলাসকলে। ইয়াৰ মাজেৰে চৰকাৰে প্ৰদান কৰা অনুদানেৰে মহিলাসকল কিমান উপকৃত হৈছে বা এই মহিলাসকলে ভৱিষ্যতে বজাৰ দখল কৰিব পৰাকৈ নিজকে সাজু কৰি তুলিছেনে নাই, সেই লক্ষ্যৰে অনুষ্ঠিত কৰা হৈছে এই সন্মিলিত শীত সমাৰোহ। দৰাচলতে অসম ৰাজ্যিক গ্ৰামীণ অভিকৰণ অভিযানৰ শুৱালকুছি উন্নয়ন খণ্ডৰ আশাদ্বীপ আৰু মহাবাহু গাঁও সংগঠনৰ সহযোগত অঞ্চলটোৰ আত্মসহায়ক গোটৰ মহিলাসকলে উৎপাদন তথা নিজ হাতেৰে প্ৰস্তুত কৰি উলিওৱা বিভিন্ন সামগ্ৰী বিক্ৰী কৰাৰ উদ্দেশ্যে অনুষ্ঠিত কৰা হৈছে সন্মিলিত শীত সমাৰোহ। শীত সমাৰোহত নিজ নিজ আত্মসহায়ক গোটে উৎপাদন কৰা সামগ্ৰী বিক্ৰীৰ বাবে পুৱাতে আহি ভিৰ কৰেহি বহু মহিলাই। আনহাতে এই সন্মিলিত শীত সমাৰোহ অনুষ্ঠানৰ আৰম্ভণিতে পৰিৱেশন কৰা হৈছিল জাতীয় সংগীত, পিছে পৰিৱেশনত ভুল কৰা হৈছিল জাতীয় সংগীত, আৰু ইয়াৰ পাছতে সমালোচনাৰ সন্মুখীন হৈছিল উদ্যোক্তা সমিতি। আৰু তাৰ বাবে বৃহস্পতিবাৰে উদ্যোক্তাসকলে আৰম্ভণিতে ৰাজহুৱাভাৱে অনিচ্ছাকৃত ভুলৰ বাবে ক্ষমা বিচাৰে। আমাৰ এইটো শুৱালকুছি যিটো শীত সমাৰোহ আৰম্ভ হৈছে দুদিনীয়াকৈ, এইটো অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অন্তৰ্গত দুটা মণ্ডল সংগঠন ক্ৰমে আশাদ্বীপ আৰু মহাবাহু তেওঁলোকে দুদিনীয়াকৈ এইটো আৰম্ভ কৰিছে। ইয়াত আমাৰ আত্মসহায়ক গোটৰ যিখিনি তেওঁলোকে যিখিনি বস্তু বনাই উৎপাদিত সামগ্ৰী তেওঁলোকে বজাৰৰ কাৰণে এটা স্থান দিছে। তেওঁলোকে যিখিনি তেওঁলোকৰ যিখিনি উৎপাদিত সামগ্ৰী এখন বজাৰ ইয়াত আৰম্ভ কৰিছে। ইয়াতে আপোনালোকৰ প্ৰায় 6,500 মানুহ ইয়াত জড়িত হৈ আছে। তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ সামগ্ৰী উৎপাদিত কৰে, সেই উৎপাদিত সময় এখন বজাৰ যিটো দৰকাৰ হয় তাৰ কাৰণে কৰিছে। ইয়াত মেইন আপোনাৰ যিখিনি সভানেত্ৰী আৰু সম্পাদিকা লগতে আমাৰ জীৱিকাসখী বাইদেউসকলে আজি বহুত দিন ধৰি অশেষ কষ্ট কৰিছে। এই গোটেই যিখন বিপণী আপোনালোকে দেখিছে আমাৰ মহিলাৰ দ্বাৰাই পৰিচালিত হয়। ইয়াত ধৰ যিখিনি কাম কাজ তেওঁলোকে ইয়াত যিখিনি কাম কাজ লাগে সকলো মহিলাসকলে কৰিছে। মণ্ডল লগ হৈ পেলাই পাতিছোঁ, তাৰমানে আমাৰ মহিলাখিনি যাতে অলপ উৎসাহ পায় এই বস্তুটোৰ জৰিয়তে, আৰু যিখিনি বস্তু পাতিছোঁ আমি ইয়াতে শীতকালীন অধিৱেশনত, এতিয়া তাৰমানে গোটেইখিনি মহিলাখিনি নিজে নিজেই কৰা, তাতে বেলেগ বস্তু আৰু আহি পৰা নাই, নিজে ঘৰতে উৎপাদিত সামগ্ৰীখিনিহে আমি ইয়াতে মেলাত তাৰমানে আগবঢ়াই দিছোঁ, যাতে মহিলাখিনি অলপ উৎসাহ পায় আৰু এইখিনি কৰি পেলাই আগুৱাই যোৱাৰ কাৰণে আমি এইটো উৎসাহ দিছোঁ আৰু এইটো। আৰু ইয়াতে কোনো সেই নাই, আমি নিজে তাৰমানে হেৰি কৰিছোঁ আৰু নিজৰ ফালৰ পৰাই আমি যিখিনি পাৰোঁ চেষ্টা কৰিছোঁ আৰু দিবৰ কাৰণে। শুৱালকুছিৰ পৰা জিন্তু দাসৰ ৰিপৰ্ট, খবৰ লাইভ।